उन्हें बहुत ही एक सिर्फ अकेला जगह से अपने बिजनेस को डेवलप किए हैं। ऑलवेज एक बहुत ऊंचा ड्रीम, बहुत बड़ा सपना जिन्होंने देखी थी और आज इस सपने को कामयाब करते हुए इस जगह पे पहुंचे हैं। खुद के 7.5 लाख रुपए की कार ले चुके हैं, महीना इनकम 65 से 70 हजार रुपए में पहुंच चुका है, काफी बार फॉरेन जा चुकी है और आगे बहुत बड़ी सपने इनके। तो ज्यादा वक्त नहीं लूंगा, उन्हीं से सुनेंगे। लेट्स वेलकम आवर लेडी लीडर, सीनियर लीडर मिस गीतांजलि देवी ऑन द स्टेज। गीतांजलि घोषाल आपने अच्छी बचा, पहले गीतांजलि को फेलिसिटेट कर लेते हैं, एक बार जोरदार तालियां। थैंक यू रेम। सबसे पहले मेरा इंट्रोडक्शन, मेरा नाम गीतांजलि, मोर नाम गीतांजलि देवी, मोर घर हैछे तेजपुर, मैं ग्रेजुएशन तेजपुर कलेज ग्रेजुएशन करिसिलो। ग्रेजुएशन करार पिछत मोर आसत एक अपशन आसिले, मैं एक बसर माने बहुत एटा মানে ফাষ্ট্ৰেশ্যনত আছিলোঁ যে জিন্দগীত কি কৰিম, কাৰণ মই গ্ৰেজুৱেশ্যন যেতিয়া কৰি আছিলোঁ তেতিয়া ভাবিছিলোঁ যে গ্ৰেজুৱেশ্যন কৰাৰ পিছত ক'ৰবাত কিবা নহয় কিবা এটা চাকৰি পাই যাম। যেতিয়া আফটাৰ গ্ৰেজুৱেশ্যন মই বহুত এপ্লাই কৰিছিলোঁ প্ৰাইভেট চেক্টৰ, গভৰ্ণমেণ্ট চেক্টৰ, কিন্তু মোৰ কাৰণে কোনো মই ৰাস্তা বিচাৰি পোৱা নাছিলোঁ। খুব এটা ফাষ্ট্ৰেশ্যন চিটুৱেশ্যনত আহিছিলোঁ। তেনেকুৱা সময়তে মই স্মাৰ্ট ভেলু প্লেটফৰ্ম পাইছিলোঁ। স্মাৰ্ট ভেলু মোৰ কাৰণে এটা মানে কি ক'ম, এটা ভগৱানে পঠোৱা ৰাস্তাৰ নিচিনা। মই লেট নকৰি পেলাই মই কি কৰিছিলোঁ, স্মাৰ্ট ভেলু একচেপ্ট কৰিছিলোঁ। আৰু এই প্লেটফৰ্মত মই যিখিনি সপোন দেখিছিলোঁ বা যিখিনি অপৰচুনিটিজ দেখিছিলোঁ সেইখিনি মোৰ লাইফত মোৰ খুবেই প্ৰয়োজন আছিলে, কাৰণ মিডল ক্লাছ ফেমিলিৰ পৰা বিলংছ কৰোঁ। ফেমিলিত ইকনমি প্ৰব্লেম বহুত আছিলে আৰু গ্ৰেজুৱেশ্যন কৰালৈকে হোম টাউনৰ পৰা ক'তো বাহিৰত গৈয়ে পোৱা নাছিলোঁ, কাৰণ এনেকুৱা এটা ফেমিলিৰ পৰা বিলংছ কৰিছিলোঁ। মা দেউতাই অকল পঢ়া শুনাৰ খৰচটোহে দিব পাৰিছিলে, তাতকৈ আগত একো দিব পৰা নাছিলে। লাইফষ্টাইলবিলাক কিবা বস্তু যে জিন্দগী লাইফষ্টাইল কৰিব লাগে সেইটো বুজিয়ে পোৱা নাছিলোঁ, এনেকুৱা এটা মানে পৰিস্থিতিত আছিলোঁ। যেতিয়া স্মাৰ্ট ভেলুত আহিলোঁ, স্মাৰ্ট ভেলুৰ ট্ৰেইনিং ল'লোঁ, ট্ৰেইনিঙৰ পৰা দেখিলোঁ, ৰিকগনেশ্যন প্ৰগ্ৰাম চালোঁ, চাই পেলাই এটা আচৰিত ধৰণে এটা খুব ভাল মাইণ্ডছেট হ'ল ইয়াৰ পৰা যে আজি যদি মই জীৱনত যদি সপোন পূৰা কৰিব লাগে এইটোৱে হৈছে মোৰ একমাত্ৰ ৰাস্তা। গতিকে মই স্মাৰ্ট ভেলুক লাষ্ট এণ্ড ফাৰ্ষ্ট মানে প্ৰিফাৰেঞ্চ দি পেলাই মই কি কৰিলোঁ, একচেপ্ট কৰিলোঁ। যিদিনাখনৰ পৰা স্মাৰ্ট ভেলু প্লেটফৰ্মত জইন কৰিলোঁ সেইদিনাখনৰ পৰা, আৰু পিছফালে মোৰ কৰি দেখা নাই আৰু কোনো ছেকেণ্ড অপশ্যন ৰখা নাই, কাৰণ মই 2010 চনৰ লাষ্টত মই স্মাৰ্ট ভেলুত এডমিশ্যন লৈছিলোঁ। 2012 চনত টেট এক্সাম হৈছিলে, মোৰ ঘৰৰ পৰা বহুত প্ৰেচাৰ আছিলে কাৰণ মই টেটৰ কাৰণে ইলিজিবল আছিলোঁ, কিন্তু মই টেট এক্সাম দিয়া নাছিলোঁ, কাৰণ মই স্মাৰ্ট ভেলুৰ ওপৰত বিশ্বাস ৰাখিছিলোঁ যে এটা দিনত গৈ মই স্মাৰ্ট ভেলুৰ পৰা আগবাঢ়ি যাব পাৰিম। নেক্সট মই স্মাৰ্ট ভেলুত তেতিয়া মই ষ্ট্ৰাগলিং পিৰিয়ড আছিলোঁ, মোৰ ফ্ৰেণ্ডছবিলাকে মোক বহুত শুনাইছিলে যে টেট কিয় দিয়া নাই, এইবিলাক মানুহ ধৰা কাম, প্ৰডাক্ট বিক্ৰী কৰি কৰা ফাৰ্ম, প্ৰাইভেট কোম্পানী, ইয়াৰ পৰা কোনো ফিউচাৰ নহ'ব, বহুত কিছু শুনাইছিলে। কিন্তু চেলেঞ্জিং এটিটিউড এটা লৈ পেলাই কি কৰিছিলোঁ, ইয়াৰ পৰা কৰি দেখাম এনেকুৱা এটা এটিটিউড লৈ পেলাই আগবাঢ়িছিলোঁ, কণ্টিনিউ কৰি গৈ আছিলোঁ। বহুত ষ্ট্ৰাগল ফেচ কৰিছিলোঁ, কিন্তু এইটোক ষ্ট্ৰাগল বুলি ভবা নাছিলোঁ, কাৰণ মই জানিছিলোঁ যে দুনিয়াত আগবাঢ়িবৰ কাৰণে, ছাকচেছ হ'বৰ কাৰণে ষ্ট্ৰাগলিং ফেচ কৰিবই লাগিব বা প্ৰব্লেম ফেচ কৰিবই লাগিব, প্ৰব্লেম ফেচ কৰি আগবাঢ়িব লাগিব। মোৰ লাইফত এনেকুৱা এটাও প্ৰব্লেম আহি গৈছিলে যাৰ কাৰণে মই ঘৰৰ মানুহৰ এগেইনষ্টত গৈ পেলাই স্মাৰ্ট ভেলুৰ কাৰণে এনেকুৱা ঘৰ এৰি পেলাই বা ট্ৰেইনিঙত মই এনেকুৱা যাবলগীয়া হৈছিলে, তাৰ কাৰণে মোৰ ঘৰৰ মানুহো এগেইনষ্ট হৈছিলে। এটা সময়ত মই কি কৰিছিলোঁ, লাষ্ট কমপ্লিট 1 ইয়াৰ মই ঘৰো যোৱা নাছিলোঁ, সম্পূৰ্ণ 1 বছৰ মই মামী পাপা মোৰ মা দেউতাৰ মই চেহেৰা দেখা নাছিলোঁ স্মাৰ্ট ভেলুৰ কাৰণে। আজি যদি মই ক'বলৈ যাওঁ সেইবিলাক ছেক্ৰিফাইচ, সেইবিলাক ষ্ট্ৰাগলিঙৰ যদি আজি মই নতিজাই যদি ক'বলৈ যাওঁ, আজি স্মাৰ্ট ভেলুৰ পৰা এজনী সাধাৰণ ছোৱালীক আজি স্মাৰ্ট ভেলু প্লেটফৰ্মে মোক আজি অসাধাৰণ বনাই দিছে। আজি যদি এচিভমেণ্ট যদি ক'বলৈ যাওঁ, যি নিজৰ হোম টাউনৰ পৰা নোলোৱা
सारे जने यार पर मैं तीन बार फॉरेन कंट्री अपॉर्चुनिटी पाई सो मैं थ्री टाइम्स फॉरेन कंट्री और मेरी बैंकॉक फुरी आई सो और मेरी इंडोनेशिया फुरी आई सो और एने का फैमिली जो मुझे एखन स्कूल लाइफ देवते एखन मुझे साइकिल किने दिब परा नासिले आज मैं 8 लाख टकार बलेनो कार लै पेलाई मैं घूरी दूँ मैं जानना था लेकिन अब समय की कमी के लिए आपको ज्यादा टाइम नहीं दे पाए और एक दिन जरूर देंगे तो अभी बहुत कम टाइम